তই পালিহি, মই আকৌ ভাত বনাইহে আছিলোঁ, খোৱাগৈ নাই দেখোন। একো নহয় মামু, ভোক লগা নাই নহয়, তুমি দিয়া টিফিন দেখোন মই খালোৱে। পিছে এটা কথা, মই খৰকেইটা গৈ তোমাক এইটো কাৰণে মাতিছোঁ কাৰণ আমাৰ স্কুলৰ পৰা ক্লাছ 8, 9, 10ক পিকনিকলৈ নিব, আৰু কথাটো হ'ল পিকনিকলৈ যাবলৈ হ'লে 200 টকাকৈ তুলিছে। মোক পইচাটো লাগিব মা, কাইলৈ মই জমা দিব লাগিব আমাৰ ক্লাছ টিচাৰক। সেইটোহে ডাঙৰ কথা হ'ল, যোৱা 4 মাহ 5 মাহ ধৰি মোৰ ভালদৰে একো ইনকামেই হোৱা নাই, মই পইচাই পোৱা নাই। গোটেই মানুহবিলাকে অনলাইনে বস্তু কিনা হৈছে, চিলাবলৈ মানুহ বহুতেই কম আহে। এতিয়া কথাটো হ'ল মই ছেকেণ্ড হেণ্ড চিলাই মেচিনখনৰ সহায়ত আৰু কিমাননো কৰিম, সেয়া এটাও কথা। তই বেয়া নাপাবি আইজনী, মই তোক এবাৰ দিব নোৱাৰিম। হ'ব মা, কাইলৈ মই আমাৰ ক্লাছ টিচাৰক মই পিকনিকলৈ যাব নোৱাৰিম বুলি কৈ দিম, হৈ যাব। দেউতাৰে আগতে ৰিক্সা চলাইছিলে, মই এনেকৈ কাপোৰ চিলাইছিলোঁ, তেনেকৈ অলপ নহ'লে অলপ ইনকাম হৈ গৈছিলে। দেউতা নোহোৱাৰ পাছত আৰু এতিয়া বেছিয়ে দিগদাৰ হৈছে। তই মোক বেয়া নাপাবি, তোক পাছলৈ মই ভালকৈ বেলেগ জেগাত ফুৰাবলৈ নিম। মা, মই বেয়া পোৱা নাই নহয়, তোমাৰ সুখতেই মোৰ সুখ, মই বেলেগ একো চিন্তা কৰি থকা নাই। ব'লা এতিয়া ভাত খাওঁগৈ। টেষ্টি হৈছে কিন্তু মা। জানো পাই, কিনো টেষ্টি পাইছ, তই সদায় যেনেকৈ বনাওঁ তেনেকৈ বনাইছোঁ। আইজনী মাক, অ' আইজনী মাক, ঘৰত আছানে? কোনোবা আহিছে দেখোন। ঐ আইজনী, তই ভাতকেইটা খাই থাকচোন দেই, মই পটককৈ আগফালৰ পৰা চাই আহোঁ। এইজনী যি দেখিছোঁ ঘৰৰ পৰা ওলাই নাহিব চাগে, গোটৰ পইচা দিয়াৰ সময়ত সদায় মানুহ নাইকিয়া হয়, একদম খং উঠি যায়, গোটৰ পৰা ওলাব লাগিব। অ' বাইদেউ, মই যাম বুলি ভাবি আছিলোঁ, আচলতে মোৰ এইকেইদিন বহুত কষ্ট হৈছে, টকা পইচা এটাও হাতত চুই পোৱা নাই আকৌ, ঘৰত কোনো মানুহ একো অৰ্ডাৰ দিবলৈ অহাই নাই চিলাবলৈ কাৰণে, সেইকাৰণে পইচাৰ বৰ অসুবিধা হৈছে। আৰু মই স্কুলৰ পৰা আহি এক ভাত দি আছিলোঁ যে শুনিয়ে নাপাইছিলোঁ। বাইদেউ মোৰ কেইদিনমান দেৰি হ'ব পইচা দিওঁতে। কিমান দেৰি হয় আৰু তোৰ, হে কিমান দেৰি হয়, আজি লাষ্ট ডেট আছিলে, মই গোটৰ মেইন মানুহ হয়, মই এনেকৈ ঘৰে ঘৰে পইচা তুলি ফুৰিম নেকি? সময়ত দিব লাগে বুলি নাজান, হে গোটৰ পৰা ওলাবি সোনকালে, সদায় সদায় ভিক্ষাৰী নিচিনা পইচা খুজিবলগীয়া হয়, পইচা যদি নাই গোটত সোমাবই নালাগে। বাইদেউ মই জানি বুজি এনেকুৱা কৰা নাই, মোক দুদিনমান সময় দিয়ক, মই নিশ্চয় দিমগৈ। মেচিনখন তেল দিব লাগিব নেকি, ভালকৈ দেখোন চকাটোকেই ঘূৰা নাই। মা মই স্কুললৈ যাওঁ, তুমি আকৌ কি চিলাবলৈ আৰম্ভ কৰিলা, আকৌ বোলে তোমাৰ একো অৰ্ডাৰেই নাই। এই নাই নাই, অৰ্ডাৰ নাই, এই মই পুৰণি কিছুমান ফটা কাপোৰ আছে যে সেইবিলাককে জইন কৰি পেলাই স্কাৰ্ট এটা বনাবলৈ লৈছোঁ, কিজানিবা বিক্ৰী যায়, অকণমান ডিজাইন কৰি দিলে। অ' ভালেই কৰিছে তেন্তে, মই গৈ থাকোঁ। কিমান আৰু এইবিলাক সদায় সদায়, ছোৱালীজনীক বেয়াই লাগে, তাই বিচৰা ধৰণে যে মই তাক একো দিবলৈ পৰা নাই পাই। অঁ মই কিন্তু আমাৰ মেমক মই দি দিলোঁ 200 টকা, তহঁতে পিছত লগত কি কিনিবি? প্ৰিয়াংকা, মেমক দেখিছিলি নেকি ক'ত আছে? অঁ তেওঁ ক্লাছৰ পৰা ওলাই পেলাই এইমাত্ৰ ষ্টাফ ৰুমলৈ গ'ল, আমি আকৌ বাছত উঠিমেই নহয় এতিয়া, তই নাযাওঁ নেকি পিকনিকলৈ? নাই মোৰ অকণমান অসুবিধা হৈছে, সেইকাৰণে মই এবাৰ নাযাওঁ, তহঁতেই যা। আৰে এইজনীয়েনো যাম বুলি ক'লেওনো ক'ত পাৰিব, হয় পাৰোঁতেনো সেই ফটা ইউনিফৰ্মযোৰ পিন্ধি আহিছেনে, তাই ভাল চাগে চিভিল ড্ৰেছ একো নাইয়ে পিন্ধিবলৈ। মোৰ এযোৰ পুৰণি ইউনিফৰ্ম আছে, তই সেইযোৰকে লৈ ল'বি নহ'লে, একেযোৰকে পিন্ধি থকাতকৈ। নাই প্ৰিয়ংকা, মোৰ মাৰ ওচৰত চিলাই মেচিন আছে নহয়, তেওঁ মোৰ সেই ফটাখিনি তেওঁৱে চিলাই দিব, মোক তোৰ ইউনিফৰ্মযোৰ নালাগে, আৰু কোৱাৰ বাবে ধন্যবাদ, যদি কেতিয়াবা প্ৰয়োজন হয় মই ক'ম বাৰু। হ'ব হ'ব, জানো নহয় তহঁতৰ অৱস্থা, তহঁতি চিলাই ল'বলৈ নোৱাৰ। কৈছ অ' এই কাপোৰখিনিহে ভাল হ'ব চাগে যোৰা লগাবলৈ, ক'ত যে সোমাই আছিল, ভাল যে পালোঁ পাই। মা অ' মা, কি হ'ল, তই কিতাপ পঢ়া নাই নেকি, আৰু কি হ'ল মনটো যে মৰা? একো নহয় মা, সেই লগৰবিলাকে বৰ কিবা কিবি কথা শুনাই থাকে, সেয়ে মনটো বেয়া লাগি আছিল অকণমান। বুজিছোঁ, সকলো বুজিছোঁ, সেইদিনাখন গোটৰ বাইদেউ দুদিনমান দেৰি হোৱাৰ কাৰণে ইমানখিনি কথা শুনালে, আৰু আজি তয়ো চাপটো পাই গৈছ, মই সকলো বুজিছোঁ, আচলতে টকা নহ'লে মানুহক মানুহেই নেপাতে। কিন্তু মা আমাৰ এনেকুৱা পৰিস্থিতি আমি নিজে কৰোঁ বুলি কৰা নাই নহয়, তেওঁলোকে কিয় বুজি নাপায় বাৰু? কি কৰিবি আৰু আইজনী, এয়াই কপাল, আগতে দেউতা আছিলে কাৰণে ৰিক্সাত ভাড়া মাৰিছিলে আৰু সেই ভাড়াৰে ধুনীয়াকৈ ঘৰ চলিব পাৰিছিল, এতিয়া সেই ৰিক্সা তেনেকৈ পৰি আছে আৰু কি কৰিবি, মইনো চিলাই কৰি কিমান টকা পাম, তইতো সকলোৱে বুজিছ। মা মই কথা এটা ভাবিছোঁ, দেউতাৰ চিনস্বৰূপে যিহেতু ৰিক্সাখন পৰি আছে আৰু আমাৰ যিহেতু পইচাৰ অসুবিধাই হৈছে, সেই ৰিক্সাখন ময়ে চলাম, মই যেতিয়া স্কুল যাম তেতিয়াই মই ভাড়া মাৰিম, মই স্কুললৈও সোনকালে পামগৈ আৰু লগতে ছিটকেইটাটো খালী হৈ যাব, গতিকে তাত মানুহক মই উঠাই ল'ম আৰু মই ভাড়াও পাম আৰু মই স্কুল যোৱাও হ'ব, তেনেকৈ দুপইচা আমি পাই থাকিম। আৰু কি কৈছ, তই কেনেকৈ ৰিক্সাত ভাড়া মাৰিবি আকৌ? পাৰিম মা পাৰিম, মই চাইকেল চলাবলৈ জানো নহয়, মই সকলো পাৰিম। হে প্ৰভু মোক আজি বচাবা আৰু দেই, আজি প্ৰথমবাৰৰ বাবে ৰিক্সা চলাই স্কুললৈ গৈছোঁ, আজি যাতে মই ভাড়া কেইটামান পাওঁ, যাতে মই মাৰ ওচৰত পইচা 2 টকামান দিবলৈ পাৰোঁ, সহায় কৰিব পাৰোঁ। দেখি ভাল লাগিল কিন্তু দেই, ঘৰৰ কাৰণে যে চিন্তা কৰিছে, সেই আমাৰবোৰে অকল মোবাইল আৰু টিভিহে চিনি পায়। অ আবি, এ জালিবাগ হাই স্কুলৰ ওচৰৰ বজাৰখনলৈকে যাম।
আইতা আহক আহক, মই সেইখন স্কুলতে পঢ়ো, মই আপোনালোকক নিশ্চয় তালৈকে এৰিবলৈ পাৰিম, আহক উঠি লওক। আই ঐ দেহি, ছোৱালীজনী কিন্তু বেছ মৰম লগা, ব'লা ব'লা। এইয়া লোৱা পইচা। আৰে আৰে খুৰী, এইবিলাক আপুনি কি কৰিছে? ইয়াৰলৈকে ভাড়া মাত্ৰ 30 টকাহে, আপুনি যে মোক 100 টকা দিছে। একো নহয় ৰাখা, তুমি যে ইমান কষ্ট কৰি স্কুলত পঢ়িছা, আকৌ ভাড়া মাৰিছা, ঘৰৰ কাৰণে চিন্তা কৰিছা, দেখি খুব ভাল লাগিল আৰু তোমাক খুব মৰম লাগিছে। লোৱা, মৰমতে দিছোঁ, ৰাখা। ধন্যবাদ, কেতিয়াবা দেখিলে মাতিব। গুড মৰ্ণিং গাৰ্লছ, এটা এনাউন্সমেণ্ট কৰিবলগীয়া আছে। তোমালোকৰ দুদিনৰ ভিতৰত স্কুলত এটা ফেন্সি ড্ৰেছ কম্পিটিশ্যন আছে, যোনটোত সকলোৱে কিন্তু ভাগ ল'বই লাগিব, ইটছ কম্পালচৰী। আৰু ইয়াৰ কাৰণে প্ৰাইজ আছে 20,000, 20,000 টকা। ভাবি চোৱা, কিন্তু বহু দূৰৰ পৰা মানুহ আহিব তোমালোকক চাবলৈ, গতিকে সকলোৱে পাৰ্টিচিপেট কৰিবা। অ'কে মেম, কৰিম। ঐ ঐ, শুনিলি নহয় মেমে কি ক'লে? তোৰ নিচিনা মানুহৰ কাৰণে ফেঞ্চি ড্ৰেছ কম্পিটিশ্যন নহয়, চবকে পাৰ্টিচিপেট কৰিব দিছে যদিও তইনো কি কৰিবি ন? তইতো সেই তোৰ ফটা চুৰিজাৰযোৰকে পিন্ধি আহিব লাগিব, তইনো ক'ত পাবি? আমাৰ নিচিনা ধুনীয়া ধুনীয়া গাউন তই পাবও লাগিব নহয়। আমাকতো মা পাপাই বহুত ধুনীয়া ধুনীয়া কাপোৰ কিনি দিব, ফেঞ্চি ড্ৰেছ কম্পিটিশ্যন, তাতে 20,000 প্ৰাইজ মানি, সেয়া সকলো আমিয়ে লৈ ল'ম। তহঁতে মোক কিয় এনেকৈ জোকাই থাক? মই জানি বুজি দুখীয়া হোৱা নাই নহয়। দুখীয়া যদি তেন্তে স্কুললৈ আহিবই নালাগে, দেউতাৰ ৰিক্সা খন্ত চলাওঁ নহয়, সেইখনকে চলাই থাকিব লাগে, আমাৰ লগত ক'ত পাত্তা পাবি তই? মা, এইফালে চোৱা, ছাৰপ্ৰাইজ। তই আকৌ কি ছাৰপ্ৰাইজ আনিলি? ৱাহ, তোৰ হাতত পইচা যে! বা মানে তই আজি ৰিক্সা লৈ গৈছিলি, পটককৈ পইচা পালিয়ে, তাৰমানে ভাড়া পালি? অঁ মা, মই ভাড়া পালোঁ, স্কুললৈ গৈ থাকোঁতে দুগৰাকী মানুহ পালোঁ, আৰু তাৰপিছত তেওঁলোকে মোৰ ৰিক্সাত উঠিলে, আমাৰ স্কুলৰ ওচৰৰ বজাৰখনলৈ গৈছিল, মই লৈ গ'লোঁ, আৰু মই কৈছিলোঁ ভাড়া 30 টকা বুলি, কিন্তু তেওঁলোকে মোক মৰমতে 100 টকা হাতত ধৰাই দিলে, মই বহুত নালাগে বুলি কেনে কৈছিলোঁ, কিন্তু মোক দি দিলে। এইটো লওক, আমাৰ প্ৰথম ইনকাম। ধেত, মোক নালাগে, তোৰ লগতে ৰাখচোন বাৰু, তোৰে কামত আহিব, পাছত বেছিকৈ পালে দিবি, এতিয়া তোৰ নিজৰ পকেটত ৰাখ। আৰু এটা কথা, মোৰ খুব ভাল লাগিছে, তই প্ৰথম যোৱা দিনাখনেই যে তই পইচা পালি, আৰু তই সাহস কৰিছ ইমান কম বয়সতে। অ' মা, মই কথা এটা পাহৰিছিলোঁ নহয় ক'বলৈ কাৰণে, আমাৰ স্কুলত যে দুদিনৰ পাছত ফেঞ্চি ড্ৰেছ কম্পিটিশ্যন হ'ব, আৰু বহুত দূৰৰ পৰা মানুহ আহিব চাবলৈ, আৰু প্ৰাইজ মানি হৈছে 20,000, গতিকে মেমে কৈছে আমাক সকলোকে পাৰ্টিচিপেট কৰিবলৈ দিছে, চবেই কৰিবই লাগিব বুলি কৈছে। মা, তুমি মোক এটা গাউন চিলাই দিবলৈ পাৰিবানে ধুনীয়া, ফেঞ্চি ড্ৰেছ কম্পিটিশ্যনত ভাগ ল'ব পৰাকৈ? আইজনী, গাউন তেনেকৈ চিলাবলৈ নোৱাৰে নহয়, তাৰ কাপোৰটো বহুত ধুনীয়া থাকে, আৰু যোনটো কাৰণে বহুত দাম লয়, আৰু তই আজি পইচা পাইছহে 100 টকা, তেনেকৈনো পটককৈ আমি কেনেকৈ কিনিব পাৰিম? তাৰ কাৰণে কাপোৰ কিনিব লাগিব, তাৰপিছতহে চিলাবলৈ পাৰিম। এতিয়া কি কৰা যায়? গাউনটোতো বহুত দাম লয় নহয়, এনেকৈ ৰেডিমেড কিনিব হ'লেও। হ'ব তেতিয়াহ'লে মা, তুমি কাপোৰ কিনি চিলাব নালাগে নহয়, আমি বেলেগ বুদ্ধি এটা উলিয়াব লাগিব, তুমিতো বহুত ডিজাইন কৰিব পাৰা। অঁ, মই ডিজাইন বনাবলৈ পাৰিম, যেনেকুৱা আকৌ তেনেকুৱাই বনাই দিবলৈ পাৰিম, কিন্তু তাৰ কাৰণেতো কাপোৰটো লাগিব, কাপোৰখিনিয়ে যদি কিনিব নোৱাৰোঁ তোক কেনেকৈ মই চিলাই দিম আকৌ? মা, মোৰ ওচৰত যোৱা বছৰৰ বহুত ৰাফ কপি জমা হৈ গৈছে, সেই ৰাফ কপিৰ বেছখিনিৰে তুমি এটা মোক কাগজৰ গাউন চিলাই দিবা। ধেত, কাগজৰ গাউন তেনেকৈ চিলাবলৈ নোৱাৰি নহয়, বহুত পাতল হ'ব। নাই নাই মা, পেজ হিচাপে মই কোৱা নাই, মই আগতে স্কুলত শিকিছিলোঁ নহয়, পেপাৰে যে প্লেন বনাব পাৰি, এৰোপ্লেন, সেই তেনেকৈ আমি শ্বেপটো বনাই ল'ম, আৰু তুমি মোক ধুনীয়াকৈ চিলাই দিবা। অঁ, তেনেকৈ বনাব পাৰিম পিছে, ভুল নহ'লে তোৰ ৰাফ কপিখিনি চাওঁগৈ। অ', এইখিনি কিতাপেৰে হৈ যাব, ইয়াত বহুত পেজ পাম মই, তই পিছে এৰোপ্লেন বনাবলৈ আৰম্ভ কৰি দে, তেনেকুৱা শ্বেপতে ফ্ৰকটো তোক বনাই দিম। বেছ সুন্দৰ হৈ উঠিলে। অ' আইজনী, আইজনী, চাইছোন সোনকালে। বা মা, সঁচাকৈ দেখোন বৰ ধুনীয়া হৈ উঠিল, বিৰাট মজা লাগিছে, কাইলৈ ফেঞ্চি ড্ৰেছ কম্পিটিশ্যনত পিন্ধিব পালে মোৰ বহুত ভাল লাগিব। চাবি, আমাৰ ভিতৰতে কোনোবাই নহ'লেও কোনোবাই জিকিমে, তই আৰু এই কাগজৰ ড্ৰেছটো পিন্ধি আহিছ, ইমান আৰু দুখীয়া মানুহ ফেঞ্চি ড্ৰেছ কম্পিটিশ্যনত ভাগ নল'লেও হয়, কাগজৰ ড্ৰেছটো চাচোন তাই। অঁ, মোৰ ড্ৰেছ চা, মই পুলিচ হৈ আহিছোঁ, আৰু ফেঞ্চি ড্ৰেছ কম্পিটিশ্যনত কিবা নহ'লেও কিবা তেনেকুৱা ধৰণৰে হ'ব লাগে, তেতিয়াহে প্ৰাইজ পায়, গম পাইছ, তোৰ নিচিনা এই ফটা কাগজৰ ড্ৰেছবোৰ পিন্ধি আহিলে প্ৰাইজ নাপায়। মোৰ গাউনটো চাচোন তই, কিমান দামী মই পিন্ধিছোঁ, আৰু তই নিজকে লাজ লাগিব লাগে। থেংক ইউ জাজেছ, থেংক ইউ মেম। আমাৰ মাজত আজি বহুত কণ্টেষ্টেণ্ট আছিলে, কিন্তু তাৰে ভিতৰত আইজনী শইকীয়াই বহুত ধুনীয়া এটা ড্ৰেছ পিন্ধি আহিছিল, যোনটো সকলোতকৈ ইউনিক আছিল, আৰু আমাৰ জাজেছে সেইকাৰণে 100ৰ ভিতৰত তোমাক 100 দিছে, গতিকে আজি এই শ্ব'টোৰ তুমি উইনাৰ হয়, আৰু এইটো ক্ৰাউন। থেংক ইউ অল অফ ইউ, থেংক ইউ ছ' মাছ। আইজনী শইকীয়া, এইয়া তোমাৰ চেক, 20,000 প্ৰাইজ মানি।
থেংক ইউ ছাৰ তেন্তে ৰাইজসকল আজিৰ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ ভিডিঅ'টো চাই যদি ভাল পালে দেন লাইক শ্বেয়াৰ কমেণ্ট এণ্ড ছাবস্ক্ৰাইব টু আৱাৰ ইউটিউব চেনেল আছামিজ থ্ৰী ডি টুন বাই বাই